নমস্কাৰ ইয়ৰ সাইডিয়াৰ আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত NILP উল্লাস অৰ্থাৎ নৱভাৰত সাক্ষৰতাৰ অভিযানৰ বিষয়ে আমি আলোচনা কৰিম। নৱভাৰত সাক্ষৰতা অভিযান কি, সমাজত ইয়াক কিহৰ প্ৰয়োজন হয় আৰু ইয়াৰ কাৰ্যক্ৰমণিকাসমূহৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে নৱভাৰত সাক্ষৰতাৰ অভিযানৰ মূল লক্ষ্য বা উদ্দেশ্য হৈছে সাক্ষৰতা সমাজৰ বুনিয়াদী ভেটি, প্ৰগতিৰ নিৰন্তৰ গতি। অৰ্থাৎ 15 বছৰ বয়সৰ পৰা 65 বছৰ বয়সৰ ব্যক্তিসকলক যিসকল ব্যক্তি নিৰক্ষৰ অৰ্থাৎ পঢ়া শুনাৰ আনুষ্ঠানিক শিক্ষা তেওঁলোকৰ নাই, অৰ্থাৎ তেওঁলোকৰ চাৰ্টিফিকেট নাই, তেওঁলোকৰ নিৰক্ষৰ ব্যক্তিক চিনাক্ত কৰি পেলাই আমাৰ ভাৰতবৰ্ষত অৰ্থাৎ 2027 চনৰ ভিতৰত ভাৰতক এখন সাক্ষৰ দেশৰূপে চিনাক্ত কৰা হৈছে ইয়াৰ লক্ষ্য। নৱভাৰত সাক্ষৰতা অভিযানৰ ভিত্তিত যিসকল ব্যক্তিয়ে ঘৰে ঘৰে গৈ এই নিৰক্ষৰ ব্যক্তিসকলক ছাৰ্ভে কৰিব, সেইসকলৰ বাবে এই ভিডিঅ'টি প্ৰস্তুত কৰা হৈছে। প্ৰথমে আপোনালোকক একোটা ট্ৰেইনিং দিয়া হ'ব। ট্ৰেইনিঙৰ পিছত আপোনালোকক একোখনকৈ কিতাপ আৰু এনেকুৱা ধৰণৰ এখন ফৰ্ম প্ৰদান কৰা হ'ব। এই ফৰ্মখন মই এবাৰ পঢ়ি দিছোঁ। ফৰ্মখনত কি লিখা আছে? পাৰফৰ্মাৰ ফৰ ছাৰ্ভে VT আইডেণ্টিফিকেশ্যন অফ নন লিটাৰেট আণ্ডাৰ নিউ ইণ্ডিয়া লিটাৰেচি প্ৰজেক্ট। অৰ্থাৎ এই যেতিয়া আপোনালোকে ছাৰ্ভে কৰিবলৈ যাব, ছাৰ্ভে কৰাৰ সময়ত আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি যাব লাগিব প্ৰত্যেক ঘৰে ঘৰে। কেনেকৈ ফিল আপ কৰিব লাগিব, কি ফিল আপ কৰিব লাগিব, মই আপোনালোকক ডিটেইলছত এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই যাম। লগতে এই ফৰ্মখনো মই আপোনালোকক মোৰ ইউটিউব চেনেলৰ তলৰ ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব বা ডাউনলোড কৰি ল'ব পাৰিব। বা আপোনালোকে যেতিয়া ট্ৰেইনিং ল'ব, ট্ৰেইনিঙৰ সময়তে আপোনালোকক এই একোখনকৈ কিতাপ আৰু একোখনকৈ এনেকুৱা ধৰণৰ ফৰ্মবোৰ প্ৰদান কৰা হ'ব। এতিয়া প্ৰথম ইয়াত ওপৰত লিখি থোৱা আছে নেম অফ স্কুল। ইয়াত লিখি থোৱা আছে নেম অফ স্কুল। এতিয়া স্কুল কি হ'ব আৰু ইউডাইচ কোডটো কি হ'ব? আপোনালোকক যেতিয়া ছাৰ্ভে কৰিবলৈ দিয়া হ'ব, আপোনালোকে একোটা এলেকা চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পাছত সেই এলেকাটোত থকা LP স্কুল হ'ব পাৰে, ME স্কুল হ'ব পাৰে বা হাই স্কুল হ'ব পাৰে, যিকোনো তিনিখনৰ ভিতৰত আপোনালোকে এখন স্কুল চুজ কৰি ল'ব। অৰ্থাৎ সেই স্কুলখনতেই যিসকল নিৰক্ষৰ ব্যক্তি আছে, সেই নিৰক্ষৰ ব্যক্তিসকলক তেওঁলোকে তাত পাঠদান তেওঁলোকে তাত পৰীক্ষা দিব লাগিব হৈছে। এতিয়া ছাপ'জ আপোনালোকে সেই স্কুলখন চিলেক্ট কৰিলে, সেই স্কুলখনৰ পৰা আপোনালোকে যিমানখিনি এৰিয়া পাৰে, অৰ্থাৎ 2 কিলোমিটাৰৰ ভিতৰত হ'লে বেছি ভাল হয়, কাৰণ তেওঁলোকে তাত পৰীক্ষা দিবহি যিহেতু লাগিব। ফৰ্মখনত যিহেতু লিখি থোৱা আছে নেম অফ স্কুল, তাত আপোনালোকে সেই স্কুলখনৰ নামটো দিলে। তাৰ ইউডাইচ কোড এটা থাকিব, তাৰ 11 ডিজিটৰ এটা ইউডাইচ কোড থাকে, সেই ইউডাইচ কোডটো আপোনালোকে তাত লিখিব। নেক্সট 3 নম্বৰটোত আছে নেম অফ গাঁও পঞ্চায়ত ৱাৰ্ড ইন হুইচ দ্য স্কুল ইজ ছিটুৱেটেড। অৰ্থাৎ গাঁও পঞ্চায়তৰ নামটো লিখিব বা ৱাৰ্ডৰ নামটো লিখিব, যি হয় তাত ৱাৰ্ডৰ নামটো লিখি দিব। নেক্সট আছে ব্লক বা টাউন, যিটো ব্লক হয় যিটো ব্লক হয় সেইটো ব্লকটো লিখিব বা টাউনখনৰ নামটো লিখিব। নেক্সট আছে নেম অফ ডিষ্ট্ৰিক্ট, যি ডিষ্ট্ৰিক্টৰ হয়, মই লখিমপুৰ ডিষ্ট্ৰিক্টৰ কাৰণে মই লখিমপুৰ বুলি লিখিম, আপোনালোকৰ যিটো ডিষ্ট্ৰিক্টৰ হয় সেই ডিষ্ট্ৰিক্টৰ ওপৰত ভিত্তি কৰিব। নেক্সট আছে নেম অফ ষ্টেট বা UT। নেম অফ ষ্টেটটো যি হয় আমাৰ অসমীয়া হ'ব, যিহেতু আছাম, তেতিয়া তাত আছাম লিখিব। তাৰপিছতে আছে নেম অফ হেড অফ ফেমিলি। এতিয়া নেম অফ হেড অফ ফেমিলি কি হ'ব? ছাপ'জ আপোনালোকে ছাৰ্ভে কৰিবলৈ গ'ল, আপোনালোকে আমাৰ ঘৰতে যেনিবা ছাৰ্ভে কৰিবলৈ আহিলে, তেতিয়া আমাৰ ঘৰত আমাৰ হেড কোন হ'ব? দেউতা হ'ব। যদি দেউতা নাথাকে তেতিয়া মা হ'ব। তেতিয়া কি কৰিব? আপোনালোকে আমাৰ দেউতাৰ নাম প্ৰথম ইয়াত নেম অফ হেড অফ দ্য ফেমিলি নাম লিখিব। তাৰপিছতে আছে ফাদাৰ্ছ নেম বুলি। ফাদাৰ্ছ নেমত আপোনালোকে দেউতাকৰ নামটো লিখিব আৰু মাদাৰ্ছ নেম আছে, অৰ্থাৎ মাকৰ নামটো লিখিব তাত। নেক্সট আছে ভোটাৰ কাৰ্ড নম্বৰ। ভোটাৰ কাৰ্ড নম্বৰত ভোটাৰৰ যিটো নাম্বাৰ হয় সেই নাম্বাৰটো লিখিব আৰু পাৰিলে আপোনালোকে একোটা ফটো মাৰি আনিব, কাৰণ যিহেতু আপোনালোকে ছাৰ্ভে কৰিবলৈ যাব, ছাৰ্ভে কৰোঁতে আপোনালোকে খপজপকৈ এটা দুটা সংখ্যা কিবা থাকিও যাব পাৰে, আখৰ থাকি যাব পাৰে, সেইকাৰণে তাত আপোনালোকে ফটো একপি মাৰি আনিব, যাতে ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে। নেক্সট ফোন নাম্বাৰটো তাত লিখি আনিব। এতিয়া ইয়াত কেইখনমান কলম আছে, কেইটামান টেবুল আছে, দেখিছেনে? ইয়াত আছে চিৰিয়েল নাম্বাৰ, ইয়াত VT নেম আছে, ফাদাৰ্ছ নেম আছে, মাদাৰ্ছ নেম আছে আৰু ভোটাৰ কাৰ্ড নম্বৰ আছে। নেক্সট আছে ইয়াত VT কণ্টেক্ট নম্বৰ আছে। এতিয়া কি কৰিব? আপোনালোকে এইটো প্ৰথম নাচাব, আপোনালোকে প্ৰথম এইকেইটা চাব। ইয়াত আছে নেম অফ নন লিটাৰেট মেণ্ডেটৰী। এতিয়া কি হ'ল? আপোনালোকে আমাৰ ঘৰতে যেনিবা আহিলে, এতিয়া মই যেনিবা নিৰক্ষৰ, এতিয়া প্ৰথম আপোনালোকে দেউতাৰ নামটো প্ৰথম নেম অফ হেড অফ দ্য ফেমিলি লিখিলে। এতিয়া নেম অফ নন লিটাৰেট পাৰ্চনত প্ৰথম আপোনালোকে মোৰ নামটো লিখিব লাগিব, কাৰণ মই নিৰক্ষৰ। মা সাক্ষৰ আছিলে, মই যেনিবা নিৰক্ষৰ আছিলোঁ, কিবা কাৰণে মই পঢ়িব নোৱাৰিলোঁ, মই যেনিবা নিৰক্ষৰ। এতিয়া তাত আপোনালোকে নন লিটাৰেটত নামটো লিখিব লাগিব মোৰ। তাৰপিছতে আছে নেম অফ ফাদাৰ্ছ অফ নন লিটাৰেট পাৰ্চন।
তাত কাৰ নামটো লিখিব লাগিব, তাত দেউতাৰ নামটো লিখিব লাগিব। মাদাৰ্ছ নেম নন লিটাৰ, তাৰ মোৰ মা নামটো লিখিব লাগিব। আৰু প্ৰফেশ্যন, মই কি কৰি আছোঁ, মই হাজিৰা কৰি খাইছোঁনে, মই কিবা কিবি ক'ৰবাত দোকানতে আছোঁনে কিবা আছোঁ, সেই প্ৰফেশ্যনটো লিখিব। নেক্সট আছে এজ, মোৰ বয়সটো কিমান সেইটো লিখিব। তাৰপিছত আছে জেণ্ডাৰ, মেইল ফিমেল ট্ৰান্সজেণ্ডাৰ যিটো হয় সেইটো লিখিব। নেক্সট আছে কেটেগৰী, জেনেৰেল, OBC, SC, ST, মাইনৰিটি যি হয় সেইটো লিখিব। তাৰপিছত মোবাইল নম্বৰ, মোৰ মোবাইলটো এনেও থাকিব, আজিকালি মোবাইল সকলোৰে থাকেই, গতিকে মোবাইল নম্বৰটো লিখিব। আৰু নেক্সট আছে ইয়াত ভোটাৰ কাৰ্ড বা এপিক নম্বৰ, পেন নম্বৰ আৰু এনি আদাৰ ID কাৰ্ড আছে। এতিয়া ইয়াত চাব, ইয়াত কিন্তু আধাৰ কাৰ্ডৰ নম্বৰটো নাই। আধাৰ কাৰ্ডৰ আপোনালোকে এইখন ফিল আপ কৰাৰ পিছত আপোনালোকে অনলাইনতো ফিল আপ কৰিব লাগিব, যিহেতু তাত আধাৰ কাৰ্ডৰ অপশ্যনটো নাথাকে, তাত স্মাৰ্ট কাৰ্ড বুলি থাকিব। গতিকে আধাৰ কাৰ্ডৰ নম্বৰটো আপোনালোকে সদ্যহতে নল'ব, আপোনালোকে যিমান পাৰে ভোটাৰ কাৰ্ডটো ল'ব। ভোটাৰ কাৰ্ডটো ল'বলৈ চেষ্টা কৰিব আৰু তাৰ এটা ফটো মাৰি আনিব। এতিয়া এইখন ফৰ্মত 7টা ঘৰ আছে, গতিকে যদি সেই ঘৰখনত যদি 7জনকৈ যদি বেছি থাকে তেতিয়া আৰু এখন ফৰ্ম ইয়াত জইন কৰি পেলাই লগাই দিব। ধৰিব পাৰিছে এইখিনি কথা। এইখন হৈছে ফৰ্মখনৰ বিষয়ে। যদি কিবা কনফিউজন থাকে তেতিয়াহ'লে মোক আপোনালোকে কমেণ্ট এটা কৰি পেলাই ক'ব যে কি বুজি পোৱা নাই, তেতিয়া মই কমেণ্টৰ জৰিয়তে আপোনালোকক কৈ দিম। এতিয়া আহিব নেম অফ VT। ইয়াত VT যিখিনি ডিটেইলছটো দিয়া হৈছে, এতিয়া VT কোন কোন হ'ব পাৰে। এতিয়া VT ক্লাছ 8ৰ পৰা পঢ়া যিকোনো মানুহেই VT হ'ব পাৰে। ছাপ'জ এতিয়া মই নিৰক্ষৰ আছিলোঁ, মোৰ মা বা দেউতা যিহেতু সাক্ষৰ, গতিকে মা বা দেউতা মোৰ কাৰণে VT হ'ব পাৰে। আৰু ইয়াত কি লিখিব, তেতিয়া প্ৰথম যিটো আছে তাত আপুনি VT নামটো লিখিব। ছেকেণ্ড অপশ্যনটোত FN বুলি পেলাই ফাদাৰ্ছ নেম বুলি ক'লে ফাদাৰ্ছ নেমটো দিব। আৰু তলৰ 3 নম্বৰ ঘৰটোত দিব MN বুলি ক'লে মাদাৰ্ছ নেমটো দিব। তাৰ তলতে দিব ভোটাৰ কাৰ্ডৰ, অৰ্থাৎ VTজনৰ ভোটাৰ কাৰ্ডৰ IDটো তাত লিখিব। আৰু যিটো 3 নম্বৰ যিটো কলম আছে, 3 নম্বৰ কলমটোত VTজনৰ কণ্টেক্ট নম্বৰ দিয়া আছে, VTজনৰ আপোনালোকে কণ্টেক্ট নম্বৰটো লিখিব। মনত ৰাখিব, এজন VTয়ে কেৱল 10জন লাৰ্ণাৰকহে পঢ়ুৱাব পাৰিব। ইয়াৰ আগতে কেইটামান কথা, ইয়াত কিছুমান বস্তু মিচিং হৈ আছে। অৰ্থাৎ অনলাইনত যেতিয়া ফিল আপ কৰিম, ফিল আপ কৰোঁতে তাত কিছুমান বস্তু লাগে যিটো এই ফৰ্মখনত নাই। গতিকে আপোনালোকে কিছুমান নোট কৰি ল'ব যে প্ৰথম হেড অফ দ্য ফেমিলি নামটো আছেই, মাদাৰ্ছ নেম ফাদাৰ্ছ নেম সেইকেইটা আছে। নেক্সট থাকিব তাৰ এজটো, অৰ্থাৎ হেডৰ এজটো লাগিব। এজটো তাত ইয়াতটো মেনশ্যন কৰা নাই, গতিকে এজটো আপোনালোকে নিজাববীয়াকৈ লিখি ল'ব। আপোনালোকে যেতিয়া ছাৰ্ভে কৰিবলৈ যাব, ছাৰ্ভে কৰিবলৈ যাওঁতে এই ফৰ্মখনৰ এটা চেম্পল হিচাপে ফৰ্মখন লৈ যাব। লগতে আপোনালোকে কি কৰিব, এখন বহি লৈ যাব। বহীখনত গোটেই ডিটেইলছখিনি এফালৰ পৰা লিখি যাব, তেতিয়া আপোনালোকৰ সুবিধা হ'ব। তেতিয়া ঘৰত আহি পেলাই আপোনালোকে সেইখিনি বস্তু ধুনীয়াকৈ টুকি ল'ব পাৰিব। কিন্তু তাত হোম এড্ৰেছ বুলি মানে আপোনালোকৰ যিখন ফৰ্মখনত নাথাকে, তেতিয়া আপোনালোকে হোম এড্ৰেছটো লিখিব। নেক্সট এজটো লিখিব। নেক্সট দিব্যাংগ হয়নে নহয় সেইটো অপশ্যন এটা থাকে, প্ৰফেশ্যনটো থাকে আৰু কেটেগৰীটো থাকে, এইকেইটা বস্তু থাকে। আৰু এটা অপশ্যন থাকিব মাৰ্ক এজ বুলি, তাত থাকিব লাৰ্ণাৰ। যেতিয়া মাৰ্ক এজটো আপোনালোকে ক্লিক কৰি দিব, তাত 3টা অপশ্যন আহি যাব, আকৌ চাব অপশ্যন আহি যাব। তাত থাকিব লাৰ্ণাৰ বুলি থাকিব, VT বুলি থাকিব আৰু নান বুলি থাকিব। এতিয়া কি হয় সেইকেইটা বস্তু, ছাপ'জ যিগৰাকী হেড হয়, হেডজন যদি আপোনাৰ নিৰক্ষৰ হয়, অৰ্থাৎ তেওঁ পঢ়া শুনা নাজানে। এতিয়া পঢ়া শুনা নাজানে বুলি আমি কেনেকৈ গম পাওঁ, আজিকালি চবেই চহী মাৰিব জানে, চহী মাৰিব জানিলেই সকলো কিন্তু সাক্ষৰ নহয়। অৰ্থাৎ আপোনালোকে যদি তেওঁলোকক এখন কিতাপ পঢ়িবলৈ দিয়ে, এখন হৰ্ডিং পঢ়িবলৈ দিয়ে, তেওঁলোকে কিন্তু পঢ়িব নোৱাৰে। গতিকে তেওঁলোকে হ'ব কোন, নিৰক্ষৰ। ছাপ'জ আৰু তেওঁলোকৰ কোনো আনুষ্ঠানিক শিক্ষাৰ চাৰ্টিফিকেট নাই, গতিকে আমি তেওঁলোকক কি বুলি ধৰিব লাগিব, নিৰক্ষৰ বুলি ধৰিব লাগিব। এতিয়া যেতিয়া আপোনালোকে ছাৰ্ভেটো কৰিবলৈ যাব, ছাৰ্ভেটো কৰিবলৈ যাওঁতে যেতিয়া হেডজনৰ তেওঁলোকে একো পঢ়িব লিখিব নাজানে, অৰ্থাৎ হেডগৰাকী যেতিয়া নিৰক্ষৰ হ'ব, যেতিয়া হেডগৰাকী নিৰক্ষৰ হ'ব আৰু বাকীসকল যেতিয়া সাক্ষৰ, অৰ্থাৎ প্ৰথম আমি যেতিয়া হেড অফ দ্য ফেমিলিয়ে চাম, অৰ্থাৎ তেওঁ নিৰক্ষৰ যদি হয়, তেতিয়া আমি তাক কি দিম, লাৰ্ণাৰ অপশ্যনটো দিম। নেক্সট যদি VT, অৰ্থাৎ VT হৈছে কি, ভলণ্টিয়াৰ টিচাৰ, স্বেচ্ছাসেৱক শিক্ষক। স্বেচ্ছাসেৱক শিক্ষক হিচাপে যদি তেতিয়া থাকে, তেতিয়া আমি তাত VT অপশ্যনটো দিম। অৰ্থাৎ তেওঁ সাক্ষৰ আৰু বাকী তেওঁলোকৰ পৰিয়ালৰ যিসকল আছে তেওঁলোক নিৰক্ষৰ, ধৰিব পাৰিছে, তেতিয়া আমি VT অপশ্যনটো দিম। আৰু নান অপশ্যনটো কেতিয়া দিম, যেতিয়া হেডগৰাকী নিজে সাক্ষৰ আৰু অন্য সদস্যসকলহে তেওঁ কি হ'ব, নিৰক্ষৰ হয়, তেতিয়া তেওঁক আমি কি দিম, নান অপশ্যনটো ক্লিক কৰিম। এইকেইটা ধৰিব পাৰিছে, এইকেইটা হৈছে তাৰ ফৰ্মেটটো। এই ফৰ্মেটত আপোনালোকে লিখি ল'ব। নেক্সট আছে যিটো টেবুলত আৰু এটা অপশ্যন মিচিং হৈ আছে, সেইটো হৈছে ৰিলেটিভছটো। অৰ্থাৎ হেডজনৰ লগত এই নন লিটাৰেট পাৰ্চন যিকেইজন আছে, সেই তেওঁলোকৰ ৰিলেশ্যনটো কি হয়, সেই ৰিলেশ্যনৰ অপশ্যন এটা আছে, সেইকাৰণে আপোনালোকে সেই ৰিলেশ্যনটো লিখি ল'ব। ধৰিব পাৰিছে। এতিয়া নেক্সট আমি যাম, ইয়াৰ পিছত আমি অনলাইনটো কেনেকৈ ফিল আপ কৰিম সেইটোলৈ যাম। তেতিয়া মই স্ক্ৰীণত আপোনালোকে এটাৰ পৰা এটা দেখাই দিম, কেনেকৈ আপোনালোকে ফিল আপ কৰিব লাগিব অপশ্যনকেইটা। গতিকে চাওঁচোন আমাৰ স্ক্ৰীণলৈ।
সাৰ্ভে কৰি অহাৰ পিছত আপোনালোকে এটা এপৰ জৰিয়তে এই ডাটাসমূহ আপোনালোকে আপলোড কৰিব লাগিব তাৰ বাবে প্লে ষ্ট'ৰলৈ গৈ আপোনালোকে উল্লাস বুলি মাৰিব উল্লাস ইয়াৰ যেটো দেখিছে এটো উল্লাস এই উল্লাস এপটোত ইনষ্টল কৰি ল'ব যেহেতু মই অলৰেডি কৰিয়ে থোৱা আছে গতিকে মই ওপেন কৰি লম ওপেন কৰাৰ পিছত আপোনালোকৰ এটা ইন্টাৰফেস আহিব ইন্টাৰফেস অহাৰ পিছত আপোনালোকৰ ইংলিশ আৰু হিন্দী দুটা অপচন থাকিব সেই অপচনটোতে আপোনালোকে তাত ক্লিক কৰিব ইংলিশটোত ক্লিক কৰিলে ইংলিশটোত ক্লিক কৰিব হিন্দী ক্লিক কৰিলে ক্লিক কৰিব ক্লিক কৰাৰ পিছত তলতে কন্টিনিউ অপচন এটা থাকিব কন্টিনিউ অপচন থকাৰ পিছত আপোনালোকৰ এটা মোবাইল নম্বৰ দিব সেই মোবাইল নম্বৰটো ক্লিক দি দিব মোবাইল নম্বৰ দিয়াৰ পিছত আপোনালোকৰ এটা OTP আহিব OTP তেতিয়াহে আহিব যেতিয়ালৈকে আপোনালোকক পৰ্টেলত এড কৰি দিয়া হয় তাৰ বাবে আপোনালোকে নিজৰ নাম নিজৰ ফোন নম্বৰ নিজৰ ইমেইল আইডি আৰু যিখন স্কুলৰ এগেইনষ্টত আপোনালোকে সেই সাৰ্ভেটো কৰিব সেই স্কুলখনৰ নামটো আৰু ইউডাইস কোডটো আপোনালোকে দিব দিয়াৰ পিছত পৰ্টেলত যেতিয়া এড কৰি দিয়া হ'ব তাৰ পিছত আপোনালোকে এই কামখিনি কৰিব পাৰিব সাপোজ আপোনালোকে এড কৰা হ'ল আপোনালোকৰ নম্বৰটো এড কৰাৰ পিছত আপোনালোকৰ OTP আহিব OTP অহাৰ পিছত আপোনালোকে যিখন স্কুলৰ এগেইনষ্টত কৰিছিলে সেই স্কুলখন এনেদৰে আহি যাব ইয়াত অলৰেডি কৰি থোৱা আছে দেখিছে এনেদৰে এতিয়া আপোনালোকৰ কাম হ'ব কি প্ৰথম এই তলত চাৰিটা অপচন থাকিব সাৰ্ভে টেগ ৰেকৰ্ড আৰু প্ৰফাইল আপোনালোকে প্ৰথম যেহেতু সাৰ্ভে কৰিলে গতিকে আপোনালোকে সাৰ্ভে অপচনটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আহিব এড সাৰ্ভে ফ্যামিলি হেড ডিটেইলছ অৰ্থাৎ ফ্যামিলি হেডৰ যিখিনি নাম আছে সেইখিনি দিব লাগিব প্ৰথম ইয়াত আছে ফ্যামিলি হেড নেম ফ্যামিলি হেডৰ নাম যি আছে সেইটো দিলে নেক্সট আছে ফাদাৰ্স নেম হাজবেণ্ডস নেম গতিকে ফাদাৰ্স নেমটো দিলে ইয়াত দিলে মাদাৰ্স নেমটো যেটো মাদাৰ্স নেম আছে মাদাৰ্স নেমটো দিলে নেক্সট আছে ইয়াত হোম এড্ৰেছটো যি এড্ৰেছটো হয় সেই এড্ৰেছটো ফুল এড্ৰেছটো দিব নেক্সট মই আপোনালোকক যেটো কৈছিল মাৰ্ক এজ বুলি যে ইয়াত তিনটা অপচন থাকিব লাৰ্নাৰ ভিটি আৰু নান লাৰ্নাৰটো কেতিয়া সিলেক্ট কৰিব যেতিয়া হেড গৰাকী নিজে নিৰক্ষৰ হ'ব তেতিয়া লাৰ্নাৰটো সিলেক্ট কৰিব ভিটিটো সিলেক্ট কৰিব কেতিয়া যেতিয়া হেড গৰাকী সাক্ষৰ আৰু যদি তেওঁ ভলান্টিয়াৰ হ'ব বিচাৰে অৰ্থাৎ তেওঁ টিচাৰ হ'ব বিচাৰে ভলান্টিয়াৰ টিচাৰ হ'ব বিচাৰে গতিকে তেতিয়া তেওঁ ভিটিটো অপচন দিব আৰু নান অপচনটো কেতিয়া ক্লিক কৰিব যেতিয়া হেড গৰাকী সাক্ষৰ আৰু অন্য সদস্যসকলহে নিৰক্ষৰ তেতিয়া আপোনালোকে কি কৰিব সেই নান অপচনটো ক্লিক কৰিব নেক্সট আহিব মোবাইল নম্বৰ তেওঁলোকৰ এগেইনষ্টৰ মোবাইল নম্বৰ এটা দিব নেক্সট আহিব এজ বয়সটো দিব নেক্সট আহিব ইয়াত জেন্ডাৰটো হ'ল মেল ফিমেল ট্ৰান্সজেন্ডাৰ যেটো হয় সেইটো অপচন ক্লিক কৰিব নেক্সট আহিব দিব্যাংগ হয় নে নহয় তে দিব্যাংগ হয় নে নহয় সেইটো ক্লিক কৰিব নেক্সট আহিব সিলেক্ট আইডেন্টিফিকেশন টাইপ হে আছে বেংক পাছবুক উইথ ফটো ড্ৰাইভিং লাইসেন্স লেবাৰ কাৰ্ড MG এনৰেগা জব কাৰ্ড NPR স্মাৰ্ট কাৰ্ড পেন কাৰ্ড পাছপোৰ্ট পেনশনাৰ আইডি ৰেশন কাৰ্ড ষ্টুডেন্ট আইডি কাৰ্ড ভোটাৰ কাৰ্ড আপোনালোকে ভোটাৰ কাৰ্ড অপচনটো ক্লিক কৰিব মই যেহেতু কৈছিলোঁ ইয়াত আপোনালোকৰ আধাৰ কাৰ্ড অপচনটো নাথাকে যদিহে আপোনালোকে আধাৰ কাৰ্ডটো লৈ লয় তেতিয়াহ'লে আপোনালোকে সেই NPR যেটো স্মাৰ্ট কাৰ্ড আছে সেইটো কৰিব গতিকে আপোনালোকে সেইটো কৰিব দৰকাৰ নাই আপোনালোকে সবৰ আজিকালি সকলোৰে ভোটাৰ কাৰ্ড থাকে যিহেতু গতিকে আপোনালোকে ভোটাৰ কাৰ্ড অপচনটো ক্লিক কৰিব ভোটাৰ কাৰ্ড অপচনটো ক্লিক কৰাৰ পিছত ইয়াত আইডি নম্বৰটো আহিব আইডি নম্বৰ যি হয় তেনেকৈ ল'ব সাপোজ HQG কিবা কিবি তেনেকুৱা থাকে সেই নম্বৰটো আপোনালোকে ইয়াত ভৰাই পৰিব নেক্সট আহিব ইয়াত কেটেগৰীত আহিব জেনাৰেল মাইনৰিটি OBC SC ST যি হয় সেইটো আপোনালোকে ইয়াত ক্লিক কৰি ভৰাব নেক্সট তাৰপিছত আহিব প্ৰফেশ্যন টাইপ তেওঁ কি প্ৰফেশ্যন হয় তেওঁ এগ্ৰিকালচাৰ বা হাজবেণ্ডাৰী হয় নে এনি আদাৰ অকুপেশ্যন কনষ্ট্ৰাকশ্যন কন্ট্ৰেক্ট এমপ্লয়ি হয় নে ডেইলি ৱেজেছ হয় কি হয় সেই অপচনটো ইয়াত আপোনালোকে ক্লিক কৰি ভৰাব নেক্সট সেইখিনি কৰাৰ পিছত যদিহে সেই ঘৰত কোনো নাথাকে অৰ্থাৎ তেওঁ সেই ঘৰৰ কোনো নিৰক্ষৰ ব্যক্তি যদি নাথাকে তেতিয়াহ'লে আপোনালোকে সাবমিট সাৰ্ভে কৰিব যদিহে কোনো নিৰক্ষৰ ব্যক্তি তাত থাকে তেতিয়াহ'লে আপোনালোকে কি কৰিব সেভ এণ্ড কন্টিনিউ অপচনটো ক্লিক কৰিবলৈ ভৰাই দিব এতিয়া আপোনালোকে সেই হেড গৰাকীৰ ভৰালে অৰ্থাৎ তেওঁলোকৰ নিৰক্ষৰসকলক আপোনালোকে এড কৰিব লাগিব এড কৰাৰ বাবে আপোনালোকে কেনেকৈ কৰিব মই এইটো এটা কৰি থোৱা আছিলে মই সেইটো আপোনালোকক দেখুৱাই দিছোঁ যেতিয়া আপোনালোকে লাৰ্নাৰখিনি এড কৰিলে হেড অফ দ্য ফ্যামিলিটো ক্লিক কৰিলে হেড অফ দ্য ফ্যামিলিটো ক্লিক কৰাৰ পিছত আপোনালোকে সেভ এণ্ড কন্টিনিউ কৰি দিলে সেভ এণ্ড কন্টিনিউ কৰাৰ পাছত এনেকৈ ফ্যামিলি মেম্বাৰ ডিটেইলছখিনি আহিব ফ্যামিলি মেম্বাৰ ডিটেইলছখিনি একেই ফুল নেম ফাদাৰ্স নেম মাদাৰ্স নেম এটা ইয়াত এটা অপচন মই কৈছোঁ যে ৰিলেশ্যনটো কি হয় সেই হেড গৰাকীৰ লগত ডক্টৰ হেনে ডক্টৰ ইন ল ফাদাৰ হয় হাজবেণ্ড হয় মাদাৰ হয় নে অন্য কোনোবা হয় নে সন হয় নে সন ইন ল হয় নে ৱাইফ হয় সেই অপচনটো ইয়াত ক্লিক কৰিম
ইয়াত আপোনালোকে দুটা অপশ্যন পাব, লাৰ্ণাৰ আৰু ভিটি। তেওঁ লাৰ্ণাৰ হ'ব বিচাৰে নে তেওঁ ভিটি হ'ব বিচাৰে? যদি লাৰ্ণাৰ হ'ব বিচাৰে তেতিয়া লাৰ্ণাৰ দিব, যদি তেওঁ নিৰক্ষৰ হয় তেতিয়া লাৰ্ণাৰ দিব, যদি ভিটি হ'ব ইচ্ছা কৰে তেতিয়াহ'লে তেওঁ ভিটি দিব। নেক্সট আহিব ইয়াত মোবাইল নাম্বাৰটো দিব, বয়সটো দিব, জেণ্ডাৰটো দিব, আৰু তেওঁ দিব্যাংগ হয়নে নহয় সেইটো দিব। চিলেক্ট আইডেণ্টিফিকেশ্যন টাইপ একেই, আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড যি আছে তেওঁ দিব, বিশেষকৈ আপোনালোকে ভোটাৰ কাৰ্ডটোৱে ল'ব, ভোটাৰ কাৰ্ডৰ নাম্বাৰটো দিব, কেটেগৰীটো দিব আৰু প্ৰফেশ্যন টাইপটো দি পেলাই ছাবমিট ছাৰ্ভে কৰিব। যদিহে আৰু আছে তেতিয়াহ'লে ছেভ এণ্ড নিউ মেম্বাৰ যিটো অপশ্যন থাকে সেই অপশ্যনটোত আপোনালোকে দিব। গতিকে ধৰিব পাৰিলে এনেদৰেই আমি যিহেতু ছাৰ্ভে কৰা হ'ল সেই ছাৰ্ভেখিনি আমি ইয়াত এনেদৰে এড কৰিব লাগিব। একেবাৰে সহজ, আপোনালোকে কৰি যাওক। যদিহে আপোনালোকে কিবা অসুবিধা পায় তেন্তে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব, মই আপোনালোকক ডিটেইলছত এটাৰ পৰা এটা বস্তুখিনি বুজাই দিম কেনেদৰে কৰিব লাগে। এতিয়া নন লিটাৰেট পাৰ্চনখিনি এড কৰাৰ পাছত আপোনালোকে এতিয়া ভিটিৰ লগত তেওঁলোকক টেগ কৰিব লাগিব। এটা কথা মনত ৰাখিব, এজন ভিটিয়ে 10জন নন লিটাৰেট পাৰ্চনক তেওঁ পঢ়ুৱাব পাৰিব। এতিয়া টেগ কেনেকৈ কৰিব? টেগ এতিয়া যেতিয়া আপোনালোকৰ ছাৰ্ভেটো কৰি পেলাই সম্পূৰ্ণ হয়, অৰ্থাৎ ছাৰ্ভে বস্তুখিনি সকলোখিনি ভৰালে, আপোনালোকে এতিয়া কি কৰিব? টেগ অপশ্যনত যাব। টেগ অপশ্যনত গৈ পেলাই যিকেইজন ভিটি আপোনালোকে ছিলেক্ট কৰিছিলে সেই ভিটিকেইজনক আপোনালোকে ইয়াত নন লিটাৰেট পাৰ্চন কেইজনৰ লগত এড কৰিব লাগিব। ইয়াত মোৰ যিকেইজন মই কৰি থোৱা আছিলে তেওঁলোকৰ মই কি কৰিম, ইয়াত মই এনেদৰে ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত তেওঁলোকৰ নামবোৰ এনেকৈ আহি গৈছে আৰু আমি যিকেইজন ভিটি লৈ থৈছিলোঁ সেই ভিটিকেইজনৰ নামো তলত আহি যাব। ভিটিকেইজনৰ নামো তেওঁলোকৰ আহি যাব। ইয়াত উইথ ফেমিলি হ'ব পাৰে, উইদাউট নেইবাৰো হ'ব পাৰে। যেতিয়া ফেমিলি হ'ব ফেমিলি বস্তু ওলাব আৰু উইদিন নেইবাৰ থাকিলে নেইবাৰ ওলাব। এতিয়া আপোনালোকে ইয়াত এজন এনেকৈ ক্লিক কৰিলে, ক্লিক কৰি পেলাই ওপৰত যিজন থাকিব লাৰ্ণাৰ, সেই লাৰ্ণাৰজনক আপোনালোকে চুজ কৰি দিলে। চুজ কৰাৰ পিছত টেগ অপশ্যনটোত ক্লিক কৰি দিব। টেগ কৰি দিয়াৰ লগে লগে আপোনাৰ কি হৈ যাব, সেই মানুহজনৰ লগত অৰ্থাৎ যি ভিটিজনৰ লগত সেই নন লিটাৰেট পাৰ্চনজন কি হৈ যাব, এড হৈ গুচি গ'ল। ইয়াত মোক অলৰেডি যিহেতু মই এড হৈ আছিলোঁ, গতিকে এড কৰি থোৱা আছিলে, সেইবাবে আকৌ নেক্সট আমি এড কৰিব নোৱাৰিম। গতিকে এনেদৰে আমি কি কৰিব লাগিব, নন লিটাৰেট পাৰ্চনজনৰ লগত আমি যিজন ভিটি সেই ভিটিজনক আমি টেগ কৰি দিম। ইয়াত দেখিছেনে, ইয়াত আনটেগ হৈ আছে 79জন, আমি টোটেল আছিলে 200, টেগ হৈ আছে 121। আমাৰ ইয়াৰ ভলণ্টিয়াৰ টিচাৰ আছিলে 12জন, 12জনেই 12জনৰ লগত মানে টেগ হৈ আছে আৰু কেইজনমানহে ইয়াত টেগ নোহোৱাকৈ থাকি গৈছে। আৰু আপোনালোকে যিকেইজন কৰিলে, কৰাৰ পিছত আপোনালোকে তেওঁলোকৰ ৰেকৰ্ডছবোৰ চাব পাৰে, গোটেইকেইজন ইয়াত সোমালে নে নাই, ছাৰ্ভে কৰা গোটেইকেইজন ব্যক্তি ইয়াত সোমালে নে নাই আপোনালোকে ইয়াত চাব পাৰে মেনেজ অপশ্যনটোত। আৰু প্ৰফাইলটোত আপোনালোকৰ যিটো প্ৰফাইল আছে সেই প্ৰফাইলটো ইয়াত চাই ল'ব পাৰে, ঠিক আছেনে নাই, ফোন নম্বৰ ঠিক আছেনে, ইমেইল এড্ৰেছ ঠিক আছেনে, সকলোখিনি ইয়াত চাই ল'ব পাৰে। গতিকে ইমানখিনিয়ে আছিল আজিৰ ভিডিঅ'টোত। যদিহে আজি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।